মাধুরিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ অমৃতা ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ সোমবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত সদায় থকাৰ দৰে আজিও আছে আমাৰ সৈতে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে অডিঅ'লজিষ্ট কোয়েল দাস গতিকে অডিঅ'লজি সম্পৰ্কে নতুবা স্পীচ থেৰাপি সম্পৰ্কে যদি কিবা আপোনালোকে জানিবলৈ বিচাৰিছে তাৰ পৰা পৰামৰ্শ ল'বলৈ বিচাৰিছে তেনেহ'লে দেৰি একেবাৰে নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লাছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ নমস্কাৰ হয় আৰু স্পীচ থেৰাপিৰ লগতে অডিঅ'লজি সম্পৰ্কে আমি জানিম প্ৰথমতে জানিবলৈ বিচাৰিছোঁ অডিঅ'লজি বা স্পীচ থেৰাপি বিষয়টো কি হয় অডিঅ'লজি আৰু স্পীচ থেৰাপি ইটছ এ নিউ আৰু বহুত ইমাৰ্জিং ফিল্ড ইণ্ডিয়াত নতুন বহুত ফিল্ড মানে আৰু 50 বছৰমান হ'ল অকল এইটো ফিল্ড অহাৰ ইটছ অল এবাউট অডিঅ'লজিটো আমি টেষ্টিং হিয়াৰিং টেষ্টিং মানে কি কি কৰিব খুজিছোঁ মানে যদি কিবা ইয়াৰত পেথলজি থাকে মিডল ইয়াৰ বা আউটাৰ ইয়াৰ বা ইনাৰ ইয়াৰ তেতিয়া আমি এইবোৰ ৰিহেবিলিটেশ্যন অপশ্যন বেচিকেলি মানে কাণেৰে মানুহ শুনি নাপায় এইটো মেডিচিন দি ঠিক কৰোৱা নাযাব সেইকাৰণে আমি মেচিন লগাই এইবোৰ ঠিক কৰিব পাৰোঁ বা সৰু বাচ্চা শুনিব নোৱাৰে কথা পাতিব নোৱাৰে চ' চামটাইমছ হোৱাট হেপেনছ শুনিব নোৱাৰাৰ কাৰণেও মানে ভালকৈ বাচ্চাটোৰ লেংগুৱেজখিনি ডেভেলপ নহয় চ' হোৱাট উইল হেপেন উই বেচিকেলি আমি ৰিহেবিলিটেশ্যন অপশ্যনত যাওঁ আৰু উই উইল বি গিভিং দেম প্ৰেছক্ৰাইবিং দেম হিয়াৰিং এইড আৰু প্ৰপাৰ হিয়াৰিং এইড বা কক্লিয়াৰ ইমপ্লেণ্টৰ নিচিনা আজি লেটেষ্ট টেকন'লজি যিটো ক'বলৈ গ'লে চ' সেইখিনিত আমি কি কৰিব পাৰোঁ আমি যদি কক্লিয়াৰ ইমপ্লেণ্ট ইনক্লুড কৰোঁ তেনেহ'লে উই কেন গিভ দেম থেৰাপি মানে অকল বাচ্চাটোক মানে হিয়াৰিং এইড দিলেই নহ'ব সিহঁতক মানে ট্ৰেইন কৰিব লাগিব সেইটোক অডিটৰী ভাৰ্বেল থেৰাপি বা অডিটৰী ট্ৰেইনিং বুলি কয় বা অডিটৰী লাৰ্ণিং বুলিও কয় চ' এইটোৱে হ'ল অডিঅ'লজি আৰু স্পীচ লেংগুৱেজ পেথলজি ইটছ এ ভেৰি ভাষ্ট ফিল্ড অকল এটা ফিল্ডে নহয় স্পীচ থেৰাপি অনলি কামছ আণ্ডাৰ স্পীচ লেংগুৱেজ পেথলজি আৰু স্পীচ লেংগুৱেজ পেথলজিত বহুত কেইটা মানে ডিজৰ্ডাৰ লেংগুৱেজ ডিজৰ্ডাৰ বা স্পীচ ডিজৰ্ডাৰ আহে লেংগুৱেজ ডিজৰ্ডাৰ ক'বলৈ গ'লে যেনেকুৱা এফেজিয়া আমি ক'ম এফেজিয়া ষ্ট্ৰক হোৱাৰ পিছত মানুহ লেংগুৱেজখিনি ভুলি যায় সেইখিনি তাৰপিছত আমাৰ ভাষাত যেনেকুৱা ডাম চাইল্ড আমি কওঁ এইটো ডিলেড স্পীচ এণ্ড লেংগুৱেজ বুলি কয় বা এক্সপ্ৰেছিভ লেংগুৱেজ ডিলে চ' সেইটোও এটা আমি ক'ব পাৰিম তাৰপিছত স্পীচ ভইচৰ প্ৰব্লেম কিবা মাত ভালকৈ নোলায় কাৰোবাৰ বা ল'ৰা মানুহৰ ছোৱালীৰ দৰে মাত ওলায় ছোৱালীৰ মানুহৰ ল'ৰাৰ দৰে মাত ওলায় তেনেকুৱা তাৰপিছত ষ্টেমাৰিং প্ৰব্লেম আমি যিটো কওঁ মানে ভালকৈ নগাম মই ঘৰত যাম এনেকুৱা মানে এক্সাম্পল ৰৈ ৰৈ যিটো কথা কয় চ' তেনেকুৱা কথা তেনেকুৱা আপুনি ইনক্লুড কৰিব পাৰে বা ফোনলজি যেনেকুৱা কলমটোক নলম কোৱা বা ততম কোৱা এনেকুৱা চ' দিজ আৰ দ্য কাইণ্ডছ অফ ডিজৰ্ডাৰ আমি জেনেৰেলি দেখিবলৈ পাওঁ তাৰপিছত আপুনি ডিছলেক্সিয়াও ল'ব পাৰে ডিছলেক্সিয়া ইজ লাৰ্ণিং ডিজেবিলিটি কেতিয়াবা আপুনি চাগে তাৰে জমিন পৰ বহীখন চাইছে তাতে যেনেকুৱা ঈশান ডি টুক বি বুলি লিখে বা বি টুক ডি বুলি লিখে কেতিয়াবা আমাৰ সমাজত যিহেতু মানুহ ভালকৈ নাজানে সিহঁতে ভাবে বাচ্চাই বদমাছি কৰিছে সেইকাৰণে দে উইল বিট দ্য চাইল্ড আৰু তেনেকৈ মানে এইটো মানে বহুত আনৰিকগনাইজেবল হৈ যায় বেমাৰটো ধৰা পোৱা নাযায় এইটো একচুৱেলি বেমাৰ নহয় এইটো ডিছলেক্সিয়া এটা ধৰণৰ মেবি চামটাইমছ ৰিচাৰ্চত পোৱা গৈছে জিনৰ কাৰণে বা তেনেকুৱা এছ এল আই যিবোৰ কয় স্পেচিফিক লেংগুৱেজ ইম্পেয়াৰমেণ্ট যি যিবোৰে কথা পাতিব নোৱাৰে আৰু কেতবোৰ মানে হিয়াৰিঙৰ লগতো ডিছলেক্সিয়াৰটো ৰিলেটেড হয় কাৰণ চেণ্ট্ৰেল অডিটৰী প্ৰচেছিং ডিজৰ্ডাৰ যিটো আছে সেইটোৰ লগত মানে মানুহটো চেণ্ট্ৰেল অডিটৰী প্ৰচেছিং ডিজৰ্ডাৰত কি হয় মানুহটোৱে শুনি পায় কিন্তু বুজিব নোৱাৰে মানে চেণ্ট্ৰেল মানে প্ৰচেচিংখিনি যিখিনি হয় সেইখিনি নহয় ব্ৰেইনত চ' তাৰ ফলত কি হয় ভালকৈ শুনিব নোৱাৰে আৰু লিখাতেও প্ৰব্লেম হয় কাৰণ লেংগুৱেজখিনি ভালকৈ ডেভেলপ হোৱা নাই সেইখিনি চ' মাজে মাজে মাক দেউতাকে ভালকৈ মানে এইখিনি ৰিকগনাইজ কৰিব নোৱাৰে বা ৰিয়েলাইজ কৰিব নোৱাৰে সেইকাৰণে ডিছলেক্সিয়া এনেকৈ এনেবোৰ বস্তু হয় নিশ্চয় চ' জেনেৰেলি দিজ আৰ দি কাইণ্ডছ অফ ডিজৰ্ডাৰ্ছ উই কেন নিশ্চয় এতিয়া আপুনি সৰু কণ কণ শিশু বা সৰু ল'ৰা ছোৱালীৰ কথা উল্লেখ কৰিছে তাত এটা কথা প্ৰায় দেখিবলৈ পোৱা যায় যে কিছুমান শিশুৰ ক্ষেত্ৰত ল'ৰা বা ছোৱালীৰ ক্ষেত্ৰত দেখা যায় পটককৈ ভাষাটো ফুটি নাহে বা ভাষাটো বা কথা কওঁতে দেৰি হয় শব্দবিলাক ওলাই নাহে সেইটো হোৱাৰ বিশেষ কিবা কাৰণ থাকে নেকি চামটাইমছ হোৱাট হেপেন আমি সেইবোৰক লেট টকাৰ্ছ বা লেট ব্লুমাৰ্ছ বুলি কওঁ এইটোৱে জেনেৰেলি মানে মাক বাপেকে অলপ মানে দেৰিকৈ কথা পাতিছে মাক দেউতাকে চ' বাচ্চাটোও
দেরিকে কথা পাতিব পারে দ্যাট মাইট বি ওয়ান অফ দ্য রিজন জেনেটিক আপনি লব পারে বাট হেতু ইমান এটা ইমপ্যাক্ট নেপেলায় কিন্তু কেতবোৰ বস্তু আছে যেনেকুৱা আজিৰ যুগত মানে আমি আগতে আপুনি যেনেকুৱা কেনেকুৱা পৰিৱেশত মানুহ হৈছিল বহুত বেছি মানুহ আছিল আমাৰ লগত কিন্তু এতিয়া এনেকুৱা নহয় এতিয়া কি হয় মানে ছিংগল ফেমিলি জইণ্ট ফেমিলি কনচেপ্টটো নাই নিউক্লিয়াৰ ফেমিলি বেচিকেলি আৰু কি কৰে মাক দেউতাকে জব কৰে দুজনে সেইকাৰণে বাচ্চাটোক কি কৰে টিভিৰ সন্মুখত বহুৱাই ৰাখি অফিচলৈ যায় চ' দেট একচুৱেলি হেপেন্স তো সেইকাৰণে কি হয় ষ্টিমুলেশ্যন যিটো আমি কওঁ মানে বাচ্চাটোৰ লগত যে কথা পাতিব লাগে ওৱান টু ওৱান ইণ্টাৰেকশ্যন মই যদি আপোনাক এতিয়া কৈছোঁ তুমি ভাত খালানে আপুনি কি কৰিব আপুনি উইল ৰিপ্লাই মি বেক মই খাইছোঁ বা মই খোৱা নাই আজি চ' সেইখিনিয়ে হয় গম পাইছে টিভিত কি হয় ওৱান টু ওৱান ইণ্টাৰেকশ্যন নহয় টিভিয়ে কিন্তু বাচ্চাটো কি কৈছে সেইখিনি নুশুনে কিন্তু বাচ্চাটোৱে টিভিটোত কি চাইছে সেইখিনি কি কৰে আৰু কি হয় তেখেত নিজেও এটা ৱৰ্ল্ড এনেকৈ ইমেজিন কৰিব পাৰিলে এণ্ড দেট মাইট লিড টু চাম হাও ডিউ টু ইম্প্ৰপাৰ ষ্টিমুলেশ্যন দেট মাইট লিড টু অটিজিম স্পেক্ট্ৰাম ডিজৰ্ডাৰ বুলি কয় বা ADHD ইম্পালচিভিটি বা হাইপাৰ এক্টিভিটি বেছি হয় মানে এটা ঠাইত ভালকৈ বহিব থাকিব নোৱাৰে বা কেতিয়া সময় বেছি মৰম কৰিলে বুলিলে আপুনি যদি চকলেটটো দি দিয়ে আৰু তেনেহ'লে কোৱাৰ কি দৰকাৰ যে মোক চকলেটখিনি লাগিব বা মোক চকলেট দিয়া চ' দিজ আৰ দ্য ফেক্টৰ্ছ মানে গম পাইছেনে কম ষ্টিমুলেশ্যন হোৱাৰ কাৰণে বা কেতিয়াবা কি হয় ভিতৰত কিবা এনোমেলি যদি থাকে ডিফৰ্মিটি যদি থাকে মাক দেউতাকে গম নাপায় যেনেকুৱা ক্লেফ্ট লিপ এণ্ড পেলেট সাবমিউকাছ ক্লেফ্ট লিপ এণ্ড পেলেট বুলি মই কৈছোঁ সেইখিনিও থাকিব পাৰে তথাপি মাক দেউতাকে গম নাপায় সেইকাৰণে সেইবোৰৰ কাৰণে বা টাংটাই ইজ নট এ বিগ ফেক্টৰ বা সৰু সৰু বস্তুৰ কাৰণে মানে কেতিয়াবা আনৰিকগনাইজেবল হৈ যায় গতিকে তাৰ ট্ৰিটমেণ্টটো কেনেকুৱা ধৰণৰ ট্ৰিটমেণ্টটো ইট উইল ডিপেণ্ড So first you can hear if I talk about the scenario in Assam you can go to pediatrician but child specialist tar pisot hiote they can refer to ENT and ENTs will just you know they will refer to us aru ami ki korim ami jitu expressive language age ase ELA aru RLA buli koy receptive language age mane buja khini aru koa khini express kora khini hei khini sam আৰু বহুত কিমান টেষ্ট আছে এইটো ৰিলছ বুলি প্ৰাইমেলি কোৱা হয় আমি এইখিনি চাম বেচিকেলি সিহঁতক সুধিম যে ছ'চিয়েল ডেভেলপমেণ্টখিনি গ্ৰছ মটৰ ডেভেলপমেণ্ট বা ফাইন মটৰ ডেভেলপমেণ্ট লেংগুৱেজ ডেভেলপমেণ্টখিনি হৈছেনে নাই তাৰপিছত সেইবোৰ ক্ৰাইটেৰিয়াত যদি এই বস্তুবোৰ নপৰে তেতিয়াহে আমি সিহঁতক মানে এনেকৈ কি কৰিম যে এইটো মানে এইটো প্ৰভিঞ্চিয়েল ডায়েগনচিছ বুলি কয় সেইখিনি কৰিম বা এইবোৰ কি কি কৰিব লাগিব ৰিকমেণ্ড টেষ্টখিনি ৰিকমেণ্ড কৰা আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মেম কব প্ৰশ্নটো প্ৰশ্নটো কব আপোনাৰ প্ৰশ্নটো মানে হেৰি হৈছিলে এইটো মানুহে যে কৈছিলে খুনা হ'লে মানে খুনা হ'লে কিবা চকুৰ কিয় কিবা মাত নুশুনা হ'লে কি ধৰণে দৰৱ দিব পাৰি ক'ব নেকি হয় ভালকে কব প্ৰশ্নটো আমি হেল্ল' হয় সংযোগ বিচ্ছিন্ন হৈছে আমি পুনৰ বিষয়টোলৈ আহিছোঁ সেই কথাটো আমি গম পালোঁ বাৰু ধৰক বেছি মানুহৰ লগত যেতিয়া সংকট শিশুবিলাক বা ল'ৰা ছোৱালীবিলাক ডাঙৰ হয় তেতিয়া অতি সোনকালে তেওঁলোকে ভাষাটো আয়ত্ব কৰিব পাৰে বা শব্দবিলাক ওলাই নাহে হয় এতিয়া মই নেক্সট প্ৰশ্নটো আপোনাক সুধিবলৈ বিচাৰিছোঁ কেতিয়াবা যদি শ্ৰৱণ শক্তি কম হৈ থাকে তেতিয়াও এনেকুৱা ধৰণৰ কথা কোৱাত সমস্যা হ'ব পাৰে নেকি বা প্ৰব্লেম আহিব পাৰে নেকি প্ৰশ্নটোৰ উত্তৰটো ল'ম কিন্তু এতিয়া সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম আৰু পাতিম বহুতো কথা গতিকে আপোনালোকে কলৈকো নাযাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ অডিঅ'লজিষ্ট কোয়েল দাসৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু কোয়েল আপোনাক প্ৰশ্নটো সুধিছিলোঁ যে কেতিয়াবা শ্ৰৱণ শক্তি যদি কম হৈ থাকে তেতিয়াও কথা কোৱাত সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ বা শিশুবিলাকৰ সমস্যা হয় নেকি বা পলম হয় নেকি হয় অফক'ৰ্ছ কাৰণ লিচনিং ইজ এ ভেৰি ইম্পৰ্টেণ্ট থিং আপুনি যদি নুশুনে তেনেহ'লে অফক'ৰ্ছ আপুনি প্ৰথমতে শব্দ বস্তুটো কি ধ্বনি বা শব্দ বস্তুটো কি সেইখিনি গম পাবলগীয়া বহুত ডাঙৰ কথা কোৱা হয় মানে অডিটৰী ডেভেলপমেণ্ট অকাৰ্ছ উইদিন 12 উইক ৱেন দ্য ফেটাছ উইল বি ডেভেলপিং চ' গৰ্ভতে গৰ্ভৰ পৰাই মানে অডিটৰী ডেভেলপমেণ্টখিনি হৈ আহে চ' ডিফ
যদি হয় বাচ্চাটো অফকোর্স তেনেহ'লে ইট উইল প্ৰডিউচ এ হিনড্ৰেন্স এটা মানে অবষ্টেকল থাকিব শুনাত তো নুশুনি পালে মানে যিমানখিনি হি ৱণ্ট বি নোয়িং ডেট মই এনেকৈ মাত ওলাব পাৰোঁ চ' সেইকাৰণে আপুনি প্ৰাইমেৰিলি চাব যেতিয়া মানে সিহঁত শুনিব নোৱাৰে তেতিয়া কি হয় তেতিয়া এটা মাই হাং এনেকৈ মানে নেজালিটিটো হাইপাৰ নেজালিটি ভইচ এনেকৈ বেছি পোৱা যায় বা মানে অমিশ্যন অফ এনি ৱৰ্ড চাপ'জ বেনানা আছে চ' বেনানা নকৈ সিহঁতে নানা ক'ব কাৰণ সিহঁতে পাৰ্চিভ ভুলকৈ কৰে ভালকৈ নকৰে কমপ্লিটলি ৱৰ্ডটো গম নাপায় সেইকাৰণে কেতিয়াবা এনেকুৱাও প্ৰব্লেম হয় আৰু নুশুনিলে মানে শব্দ বস্তুটো যে আছে সিহঁতে গম নাপায় ওচৰে পাজৰে সিহঁতে আপুনি যদি কথা পাতে তেনেহ'লে সিহঁতে দে উইল অনলি থিংক দেট ইউ আৰ লিপচিং কি এনেকৈ এনেকৈ মুখটো হিলাই আছে এনে ভালকৈ গম নাপাব চ' হোৱাট হেপেন্ছ দে ৱণ্ট বি নোয়িং ডেট শব্দ বুলি কিবা এটা বস্তু আছে আৰু শব্দৰে বা ভাষাৰে আমি আমি কমিউনিকেট কৰোঁ সেইখিনি সিহঁতে গম নাপায় আৰু যাৰ ফলত কি হয় দে ডোণ্ট ন' হোৱাট একচুৱেলি চাউণ্ড ইজ এণ্ড দে দ্য লেংগুৱেজ ডেভেলপমেণ্ট ৱণ্ট অকাৰ চ' দিজ বহুত থিংছ আৰ কুৱাইট ইণ্টাৰ ৰিলেটেড কাৰণ আপুনি যদি এটা মডেল চাব যায় মই মই আপোনাক যিটো কৈছোঁ সেইটো আপুনি শুনি আছে শুনি তাৰপিছত কি হ'ব কি আপুনি মোৰ এনচাৰ দিব বা মই আপোনাৰ কি এনচাৰখিনি দিম সেইখিনি আপুনি ভালকৈ মানে প্ৰচেছ কৰিব তাৰপিছত আউটপুটটো হ'ব আপুনি কথাটো পাতিব হয়নে চ' চেম থিং হেপেন্স ইফ দে কাণ্ট হিয়াৰ দেন দেয়াৰ ইজ অবষ্টেকল এণ্ড হিনড্ৰেন্স বিটুইন দ্যাট চাইকেল এণ্ড তাত কি হয় মানে লেংগুৱেজখিনিও ভালকৈ ডেভেলপ নহয় গতিকে তাৰ ট্ৰিটমেণ্টটো কেনেকুৱা হয় দ্য ট্ৰিটমেণ্ট ইউ কেন জাষ্ট গিভ দ্য পাৰ্চন দে হেভ টু কাম টু আছ এণ্ড উই মাইট বি এছেচিং ডেম উইথ এছেচমেণ্ট টুল লাইক ৰিলছ লেংগুৱেজ এছেচমেণ্ট কৰিম তাৰপিছত হিয়াৰিং কিমানখিনি শুনি পায় বা কিমানখিনি শুনি নাপায় বা ৰেঞ্জটো তাৰপিছত কি কেনে কেনেকুৱা হিয়াৰিং লছ আছে মিক্স থাকে কণ্ডাক্টিভ লছ থাকে তাৰপিছত চেঞ্চৰি নিউৰেল হিয়াৰিং লছ থাকে কণ্ডাক্টিভ ইজ বেচিকেলি আপোনাৰ যদি মিডিল ইয়াৰত কিবা ইনফেকশ্যন হৈছে তেতিয়া চেঞ্চৰি নিউৰেল যেতিয়া কক্লিয়াৰ বা কক্লিয়াৰ নাৰ্ভৰ ওপৰত যিবোৰ মানে কি থাকে তেতিয়া আউটাৰ ইয়াৰ তেনেকৈ ডিছফাংশ্যন নহয় বাট কেতিয়াবা কি হয় জন্মৰ পৰাই ডিফৰ্মিটিবোৰ যেনেকুৱা মাইক্ৰ'শিয়া বা এট্ৰিচিয়া সৰু ইয়াৰ বা ইয়াৰে নাই এনেকুৱাও হয় চ' তেতিয়া আমি উই কেন জাষ্ট গ' ফৰ দ্য প্ৰচিডিয়াৰ এণ্ড দেন উই কেন প্ৰচিড নোয়িং দেট টেষ্টিং কৰা হ'ব হিয়াৰিং মানে কোনটো হিয়াৰিং এইড দিলে ভাল হয় তাৰপিছত ৰেচিডুৱেল হিয়াৰিং আছেনে নাই শুনি পায়নে নাই আগৰ পৰা অলপ সেইখিনিলৈ আমি আগবাঢ়িব পাৰি নিশ্চয় এতিয়া আহোঁ কিছুমান ব্যক্তিৰ বা কিছুমান শিশুবিলাকৰ তালু নাথাকে আৰু অপাৰেশ্যনৰ পিছত তেওঁলোকক কি ধৰণে আপোনালোকে প্ৰিস্ক্ৰাইব কৰে বা তেওঁলোকক ট্ৰিটমেণ্টবিলাক কেনেকুৱা হয় কিদৰে তেওঁলোকে শব্দ আয়ত্ত কৰিব পাৰে কথা ক'ব পৰা শক্তিটো কিদৰে আহিব পাৰে সেই বিষয়ে জনাব অ'কে চ' বেচিকেলি ক্লেফ্ট লিপ এণ্ড পেলেটৰ যিটো কথা কৈছে বেচিকেলি সিহঁতৰ প্ৰব্লেমটো থাকিব হাইপাৰ নেজালিটি মিছ আৰ্টিকুলেশ্যন আৰু ফনলজিকেল ডিজৰ্ডাৰো কেতিয়াবা থাকিব পাৰে চ' বেচিকেলি উইল বি ডুইলিং উইথ মিছ আৰ্টিকুলেশ্যন মিছ আৰ্টিকুলেশ্যন যেনে ফল্টি লাৰ্ণিং সিহঁতে মানে আগতে এনেকুৱা আমাৰ বডিৰ মেকানিজিমবোৰ এনেকুৱা কেতিয়াবা মানে সিহঁতে কম্পেনচেট কৰে এতিয়া মই কলম ক'ব নোৱাৰোঁ অং ক'লোঁ চ' দেট ইজ হাউ মাই অল দ্য অৰেল ষ্ট্ৰাকচাৰ্ছ আৰু আৰ্টিকুলেটাৰ্ছ আৰ ট্ৰাইং টু কম্পেনচেট চ' সেনেকৈ মানে উই উইল ষ্টপ দেট ফল্টি লাৰ্ণিং আৰু আমি সিহঁতক মানে এটা ফিডবেক দিম যে এনেকৈ নহয় এনেকৈ তুমি কথা পাতিব পাৰা চ' এনেকৈ পাতা তুমি কথাখিনি চ' দিছ ইজ হাউ মিছআৰ্টিকুলেশ্যনৰ ওপৰত আমি থেৰাপি দিব পাৰোঁ তাৰপিছত হাইপাৰ নেজালিটি চাপ'জ আমি এখন আইনা আনিলোঁ বা দাপোন আনিলোঁ দাপোনখন লৈ হাইপাৰ নেজালিটি যিবোৰ তিয়হ বা এনেকুৱা যদি ভালকৈ কিটো ওলোৱা নাই মানে ভেপাৰ হোৱা নাই মিৰৰখনত তেতিয়া আমি ক'ব পাৰোঁ চোৱা তোমাৰ ভেপাৰ বেছি ওলাইছে চ' ইউ কাণ্ট ডু দিছ অলপ কমকৈ ওলাব লাগিব তোমাৰ ভইচটো মুখেৰে ওলাব লাগিব নতুবা নাকেৰে চ' দিজ আৰ দ্য লাইক ইউ ন' দিজ আৰ দ্য থিংছ উইচ উইল we will take as lesson plan ami agote lesson plan banao ke etu patient er upor ekhini therapy dile bhal hobo ekhini ekhini technique logale bhal hobo so these are the things using which we can like you know ami cleft lip and palate er ki khini mane bhalke ki koribo paru mane kotha khoa khini we can language output at a time mane ebur samay lage but we will be like you know we can say that we'll be a winner নিশ্চয় আৰু কেতিয়াবা দেখা যায় কিছু সময় কিছুমান সময়ত শিশুবিলাকৰ শব্দবিলাক ভালকৈ ফুটি নাহে উচ্চাৰণটো ক্লিয়াৰ নহয় গতিকে তেনে ক্ষেত্ৰত বা সেইটো এটা বিশেষ ধৰণৰ সমস্যা আৰু সেই সমস্যাটোৰ চলিউশ্যনটো বা সমাধানটো কি হ'ব পাৰে আপুনি যিটো কথা কৈছে এইটো মিছআৰ্টিকুলেশ্যন বুলি কয় বা কেতিয়াবা আমি মিছআৰ্টিকুলেশ্যন আৰু ফনলজিকেল ডিজৰ্ডাৰ চেম বস্তু নহয় ফনলজিকেল ডিজৰ্ডাৰত কি হয় মানে কনচিষ্টেণ্ট নহয় এৰৰখিনি কেতিয়াবা কলমো ক'ব পাৰে কেতিয়াবা ততমো ক'ব পাৰে মানে
he will try to subscribe the word with or compensate the word with another word. So tetia tenekua hobo pare. So ei buruk ami ki koribo paru script therapy. Script mane side script mane ami no to likhilu, no to keneke uchcharan koribo paru, no di ki ki nor aru a jok korile ki ki hoy eneko horu horu mane ketbur mane technique ase ei bur mane we can make them learn eneke na hoy bostu to eneke aru tumi jitu pin ba bin enekua tumi jitu initial syllable jitu tumi ki korisa mane etar logot an eta tumi ki korisa mane etur logot etu tumi milaisa enekua na hoy mane you know basically it's like training we are training them to you know how to speak in this way or eta proper eta ki এনেকে আমি কি কৰিব পাৰো থেৰাপি দিয়া হয় এটা আহো যেটো হিয়ৰিং এৰৰ কথা কলে আপুনি যে মেচিনটোৰ কথা এটা বজাৰত হস্তিয়াৰ পৰা বহু ৰেঞ্জ দামীও বহুত মেচিন বিলাক পোৱা যায় এটা সেই মেচিন বিলাক কিদৰে ডিভাইড কৰা হয় বা পেশেন্ট লৈ পলাই সেই মেচিন বিলাক ৰেঞ্জটো বেলেগ বেলেগ হয় নেকি সেই বিষয়ে কমান জানিব লাগে এক্স্যাক্টলি মেচিনটো ৰেঞ্জ অফ কোর্স কাৰণ আপোনাৰ যদি হিয়ৰিং খিনি ডিফৰেন্ট হ'ব পাৰে আপোনাৰ যদি লেভেল খিনি ডিফৰেন্ট হ'ব পাৰে সো মেচিনৰো এনেকুৱা কি থাকিব এটা কথা সঁচা কথা কি অলপ প্ৰাইচটো বেছি হ'লে মেচিনৰ কিখিনি বেছি ভাল মানে আউটপুটটো বেছি ভাল হ'ব কাৰণ তাতে বেঞ্চ আৰু চেনেলছ বুলি কেতবোৰ কথা আছে কেতবোৰ মানে সিহঁতে নইজখিনি কাটি দিব তাৰপিছত যিখিনি স্পীচ আছে এইখিনি এম্প্লিফাই বেছি ভালকৈ কৰিব এইবোৰ বস্তু সিহঁতে মানে দামী মেচিনবোৰত অলপ বেছিকৈ থাকে চ' দিজ আৰ দ্য থিংছ লাইক অফক'ৰ্চ বডি লেভেল হিয়াৰিং এইড থাকে বা বিহাইণ্ড দ্য ইয়াৰ হিয়াৰিং এইড থাকে তাৰপিছত ইনচাইড দ্য কেনেল হিয়াৰিং এইড থাকে এইবোৰ বেলেগ বেলেগ ধৰণৰ হিয়াৰিং এইড আছে বডি লেভেলটো একো নকৰে বাট জাষ্ট ইট উইল এম্প্লিফাই সেইটো মানে বয়সীয়াল লোকৰ কাৰণে বিৰাট ভাল বাৰু বাচ্চাবোৰৰ কাৰণে আমি জেনেৰেলি কি প্ৰেছক্ৰাইব কৰিম বিহাইণ্ড দ্য ইয়াৰ কাৰণ তাতে বাচ্চাবোৰ মানে সিহঁতক এটা কনচেপ্ট এইটো যে ধ্বনি কি বস্তু সেইটো দিয়াটো বিৰাট ইম্পৰ্টেণ্ট চ' সেইখিনি মানে সেইটো কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আৰু তেতিয়া সেইকাৰণে আমি এনেকুৱা মেচিনবোৰ অফক'ৰ্চ ইট উইল ইউ ন' ভাগ কৰি ক্লাছিফাই আমি কথা পাতিম ফোন কল এটা আছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই গুৱাহাটীৰ পৰা কৈছো কব কি জানিবলৈ বিচাৰিছে মানে মোৰ কথাবোৰ তাৰমানে ৰখি ৰখি ওলায় তাৰমানে কণ্টিনিউৱাছ নোলায় হয় হয় আপুনি আগতে কাৰোবাক দেখুৱাইছে কিবা থেৰাপি লৈছে আপুনি নাই নাই এইটোৰ বিষয়ে একো থেৰাপি একো লোৱা নাই মই মানে ভাবিছো এইটো প্ৰব্লেমটো ইমান ডাঙৰ নহয় বাট মানে এতিয়াও মানে এইটো চলি আছে গতিকে সমস্যাটো হৈ আছে আপোনাৰ বয়স কিমান 25 হয় অ'কে নমস্কাৰ জনাইছোঁ আপোনাক প্ৰথমতে মই ক'ব খোজোঁ এইটো প্ৰব্লেমক আমি ষ্টাটাৰিং বুলি কওঁ বা ষ্টেমৰিং বুলি আমাৰ যিটো ভাষা চ' আৰু এইটো কি হয় জেনেৰেলি ষ্টেমৰিং বা ষ্টাটাৰিঙৰ আপুনি ৰখি ৰখি কথা ক'ব বা কেতিয়াবা কেতবোৰ চিটুৱেশ্যন আছে চাপ'জ আপুনি ষ্টেজৰ ওপৰত গ'লে বা আপুনি মানে বেছি মানুহ দেখিলে ভয় পায় বা কেতবোৰ মানে যিবোৰ কি মানুহ কম মানে যিবোৰ হায়াৰ অথৰিটিজ এনেকুৱা মানুহৰ লগত যদি আপুনি কথা পাতে তেনে তেতিয়া অলপ প্ৰব্লেম সেই সমস্যাটো হয় চলিউচনটো ল'ম সেই বিষয়ে জানিম আৰু বহুতো কথা সমস্যাটোৰ সমাধান আমি ল'ম কিন্তু বিৰতি এটাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমুৱতী বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিম মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ কথা পাতি আছোঁ আজি অডিঅ'লজিষ্ট কোয়েল দাসৰ সৈতে ডক্টৰৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কলাৰগৰাকীৰ সমস্যাটোৰ সমাধানৰ বিষয়ে কথা পাতিম শুনা যিটো সমস্যা ৰৈ ৰৈ যিটো কথা কয় সেই সমস্যাটোৰ কি ধৰণৰ সমাধান হ'ব পাৰে মই যেনেকুৱা ক'লোঁ এনেকুৱা চিটুৱেশ্যনত কেতিয়াবা মানে সেইবোৰ বস্তু ইনক্ৰিজ হ'ব পাৰে সেইবোৰ বেছিকেলি কাউন্সিলিঙৰ বহুত জৰুৰী কাৰণ কাউন্সিলিং আপোনাৰ যদি কনফিডেঞ্চটো ভাল থাকে তেনেহ'লে কনফিডেঞ্চটো যদি আপুনি মানে মেইনটেইন কৰিব পাৰে দেন you won't be stammering are generally but ketiaba ki hoy ebur belek belek problem or karone stuttering khini roi jabo pare for the learning ba agote ketiaba stuttering or deniko personal logot apnar contact ta asile ba magdeta kor asile family thei karone te khetor hoise eniko ami ki koribo paru ami prothomote ami assess kori sam কিমান ডিগ্ৰী মানে মডৰেট নে মাইল্ড নে চিভিয়াৰ বহুত বেছি কয় তাৰপিছত এনেকৈ হাত ভৰি কেতবোৰ হিলাই এনেকৈ এনেকৈ মূৰটো হিলাই তাৰপিছত এনেকৈ মানে এইবোৰ এক্সট্ৰিম মানে ডিফাৰেঞ্চিয়েট কৰিব পৰাৰ নিচিনাকৈ আমি এইবোৰ মানে কথা কি ৰাখি আমি
প্ৰভিশনেল ডায়েগনোছিছখিনি কৰি দিলোঁ তাৰপিছত সেইটো পাৰ্চনৰ কাৰণে কি কেতবোৰ মানে কি কি টেকনিক ইউজ কৰিলে ভাল হ'ব এনেকৈ কৰি ইয়া ইন দ্য লং ৰাণ উই কেন ছাকচিড আৰু মানে কমি যাব পাৰে বাট বেচিকেলি এইটো পাৰ্চনটোৰ ওপৰত ডিপেণ্ড কৰে ইফ ইউ লাইক ইউ ন' ইফ ইউ কণ্টিনিউ উইথ ডেট কাইণ্ড অফ থিং অফক'ৰ্চ মানে এইখিনি বেছি বাঢ়ি থাকিব বাট আপুনি যদি এইখিনি কমাই বাল অফ কনফিডেঞ্চটো নহয় আজি মই ভালকৈ কথা পাতিম এনেকৈ কথা পাতিম মই যিটো কৈছোঁ এইটো কাৰেক্ট হয় এনেকৈ যদি কনফিডেণ্টলি কথা পাতে অফক'ৰ্চ ইট উইল বি ফাইন আৰু অটিষ্টিক যিসকল ব্যক্তি থাকে তেওঁলোকৰ স্পীচ ডেভেলপমেণ্টৰ কাৰণেও কিবা থেৰাপি থাকে নেকি অঁ অফক'ৰ্চ অটিজম ইজ লাইক ইউ ন' ইটছ বেচিকেলি কমিউনিকেশ্যন ডিজৰ্ডাৰ আজিকালি অটিজম স্পেক্ট্ৰাম ডিজৰ্ডাৰ বুলি কওঁ আমি কাৰণ তাতে বহুত কেইটা চিনড্ৰম একেলগে থাকে ৰেড চিনড্ৰম এটা হয় তাৰপিছত পি ডি এন অ' এছ এইবোৰ এনেকৈ বহুত ধৰণৰ থাকে চ' বেচিকেলি আমি কি কৰিম মানে এটেনশ্যনটো সিহঁতৰ এটেনশ্যন নাথাকে সিহঁতে আপুনি যদি মই যেনেকুৱা কৈ আছোঁ মোৰ কথা আপুনি শুনি আছে বা এই টপিকটো মেইনটেইন হৈ আছে সেইখিনি সিহঁতৰ নাই প্ৰেগমেটিক স্কিলছ বহুত পুৰত থাকে মানে কেনেকুৱা বডি লেংগুৱেজ থাকিব লাগিব সেইখিনি চ' বেচিকেলি হোৱাট উই কেন ডু ইজ আমি এইবোৰ ডেভেলপ কৰিব পাৰোঁ কমিউনিকেশ্যনটো কেনেকৈ হ'ব পাৰিব সেইখিনি আমি ভালকৈ কি কৰিব তাৰ ওপৰত কাম কৰি কিনে আমি উই কেন ষ্টাৰ্ট গ্ৰেজুৱেলি দ্য স্পীচ থেৰাপি আৰু স্পীচ থেৰাপি আয়ত্তত কিমান আনিছে ঘৰৰ মানুহৰ ওপৰতো ডিপেণ্ড কৰিব কাৰণ অকল স্পীচ থেৰাপিষ্ট বা স্পীচ লেংগুৱেজ পেথলজিষ্ট কাম কৰিলে নহ'ব কাৰণ ঘৰত বাচ্চাটো আপোনাৰ লগতে ফৰ 24 hours থাকিব চ' আপুনি কিমানখিনি আপুনি কি গোটেইখিনি নিৰ্ভৰ কৰে আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ থেংক ইউ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিম অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি